নমস্কাৰ মই হিৰেন্দ্ৰ শইকীয়া আৰএনআৰ আইএছ একাডেমীলৈ আপোনালোকক স্বাগতম আজি আমি আলোচনা কৰিম 29 ডিচেম্বৰ 2024 বাতৰি কাকতৰ বাতৰি বিশ্লেষণ আৰম্ভ কৰাৰ আগত আকৌ এবাৰ সোঁৱৰাই দিওঁ আমাৰ নিউজ এনালাইচিছৰ যেটো পিডিএফ থাকিব হেতু আপোনালোকে এই ভিডিঅ'ৰ কমেন্ট সেকশনত পাব আৰু আমাৰ কোৱেশ্চনছ বিলাক এই ডেইলি এমসিকিউ 5টা কোৱেশ্চন ফেসবুক পেজত আপোনালোকে পাব আজিৰ প্ৰথম নিউজটো হৈছে Assam Agricultural University এটা নতুন টেকনিক ইউজ কৰি পেলাই আমাৰ যেটো নেমু কাজি নেমু যেটো মানে হেৰিও পাইছে জিআই ট্যাগও পাইছে নেমু প্ৰিজাৰ্ভেশনৰ এটা টেকনিক উলিয়াইছে এই টেকনিকটোৰ নামটো ইম্পৰ্টেন্ট হয় পৰীক্ষা পইণ্ট অফ ভিউৰ পৰা এটো কয় আল্ট্ৰাসনিকেশন এটো যথেষ্ট এটা বহুত ভাল খবৰ ইন্ডিজিনাস ডেভেলপমেন্টৰ কাৰণে ইন্ডিজিনাস সাইন্টিফিক ডেভেলপমেন্টৰ কাৰণে ইয়াত মানে যিখিনি আমাৰ নেমু থৈ দিলে কি হয় নেমু টেঙা থৈ দিলে তিতা হৈ যায় সো তিতা হৈ যোৱা প্ৰবলেমটো সলভ হ'ব আৰু হেতু কাৰণে এটোৰ কমাৰ্শিয়াল ইউজও যথেষ্ট হ'ব পাৰে সো এটা ইম্পৰ্টেন্ট ডেভেলপমেন্ট তাৰ পিছত এটা গুৱাহাটী কমাৰ্চ কলেজত এখন সেমিনাৰ হৈছিল এৱেৰনেছ ক্ৰিয়েচনৰ কাৰণে কিহৰ ওপৰত ৰাইট অফ পাৰ্সন উইথ ডিসেবিলিটিজ এক্ট এটো এটা বহুত ইম্পৰ্টেন্ট এক্ট হয় আমাৰ জিএস পেপাৰ 2 এটা টপিক আছে সোশ্যাল জাস্টিস বুলি সেই সোশ্যাল জাস্টিস টপিকটোৰ কাৰণে এটো আইনখন বহুত ইম্পৰ্টেন্ট হয় আৰু এথিক্স পেপাৰ 4 টো ইম্পৰ্টেন্ট হয় সো এই যিখন আইন আছে 2016 ৰ এখন অৰিজিনালি ইউনাইটেড নেশ্যন কনভেনশন অন ৰাইটস অফ পাৰ্সন উইথ ডিসেবিলিটিজ বুলি যেটো কনভেনশন আছে ইণ্ডিয়া ইজ এ সিগনেটৰী সো হেতু এফেক্ট কৰিবৰ কাৰণে এটো এখন একটা আনিছে ইয়াতে মূলত যিখিনি আমাৰ ফিজিক্যালি হ্যান্ডিক্যাপ বা ফিজিক্যালি ডিসেবলড মানুহ আছে বা ডিফাৰেন্টলি এবল বুলিও কওঁ আমি তেওঁলোকৰ কাৰণে যেটো আটাইতকৈ ইম্পৰ্টেন্ট প্ৰিন্সিপলটো কি হ'ব পাৰে তেওঁলোকৰ কাৰণে আটাইতকৈ ইম্পৰ্টেন্ট প্ৰিন্সিপলটো হৈছে ইকুৱেলিটি এণ্ড নন ডিসক্ৰিমিনেশ্যন সো তেওঁলোকক যাতে গুটেখিনি সুবিধা পায় তেওঁলোকৰ ডিসেবিলিটিৰ কাৰণে একো বিশেষ অসুবিধা ফেস নকৰে সেইটো ফেসিলিটেট কৰিবৰ কাৰণে এই একখন আছে সো ইয়াতে ইম্পৰ্টেন্ট কথা কি হ'ব পাৰে মই নোটছত দি দিছো আপোনাৰ যিখিনি ৰাইটস যিখিনি অধিকাৰ আমি মাইন্ডত ৰাখিবই লাগে পিডব্লিউডিৰ ক্ষেত্ৰত কথা ক'লে ধৰক ইকুৱেলিটি নন ডিসক্ৰিমিনেশ্যনৰ কথাটো ক'লোৱে তাৰ উপৰিও ধৰক তেওঁলোকৰ এগেইনষ্টে কোনোবাই মানে ক্ৰুৱেলটি বা এবিউজ কৰে হেতুৰ এগেইনষ্টে তেওঁলোকৰ অধিকাৰ এডুকেশ্যনৰ ক্ষেত্ৰত কওক ভকেশনাল ট্ৰেইনিঙৰ ক্ষেত্ৰত কওক বা পাব্লিক স্পেচেছ এক্সেছ টু পাব্লিক স্পেচেছৰ কথা কওক ইন্স্যুৰেন্সৰ কথা কওক ৰিক্ৰিয়েশ্যনৰ কথা কওক অল দোজ থিংস should be there when we are talking about rights of person with disability and all those things are provided in this এই একখনত আছে গুটেখিনি বস্তুৱে আৰু তাৰ ওপৰতে মন কৰিবলগীয়া কথা কি ইমপ্লিমেন্টেশন এজেন্সিও এসাৰ্টেইন কৰা হৈছে যে সেন্ট্ৰেল আৰু ষ্টেট এডভাইজৰি বৰ্ডো থাকিব তাৰ পৰা চিফ কমিশনাৰ থাকিব ষ্টেট লেভেলত আৰু সেন্ট্ৰেল লেভেলত থাকিব সো মূলত এখন দৰকাৰী এক্ট নেসেসাৰী সোশ্যাল জাস্টিস এক্ট আৰু মন কৰিব বহুত ক্ষেত্ৰত দেখা যায় যে কিছুমান মানুহে মেলিচিয়াছ ইন্টেন্ট লৈ পেলাই এই একখন মিসইউজ কৰিবলৈ চাই চাকৰি ৰিজাৰ্ভেশনৰ ক্ষেত্ৰতো সো যাতে হেবিলাক নকৰে হেতুৰ কাৰণেও ইয়াতে পিনেল প্ৰভিজনো আছে এই আইনখন নেক্সট আহি গল আমাৰ এটা মেইন আৰ্টিকলতে আহিছে এডিটৰিয়েল পেজৰ মেইন এডিটৰিয়েলত আহিছে opinion এটোত ইন্ডিয়ান নলেজ সিস্টেমৰ ওপৰত ইন্ডিয়ান নলেজ সিস্টেম আৰু ইন্ডিজিনাস নলেজ সিস্টেম এটোটা কি হয় কি ডিফাৰেন্স হয় হেতু জানিলো সো ইন্ডিয়ান নলেজ সিস্টেম বেসিক্যালি হৈছে আমাৰ যিখিনি এনশিয়েন্ট লিটাৰেচাৰ ধৰক বেদ উপনিষদত মানে মেডিসিন ৰিলেটেড হেলথ ৰিলেটেড যিখিনি নলেজ আছে বা আদাৰ সোশ্যাল ইস্যুজ বিলাক লৈও যেনেকৈ সাস্টেইনেবল ডেভেলপমেন্ট ওয়াটাৰ কনজাৰভেশ্যন এইবিলাকৰ ৰিলেটেড যিখিনি নলেজ আছে অল দোজ থিংস আৰ পাৰ্ট অফ ইণ্ডিয়াছ নলেজ সিস্টেম সো এতিয়া কি হৈছে এই মানে এই গভৰ্নমেন্ট আহাৰ পিছত এটা এমফেসিস হৈছে আমাৰ হেৰিটেজ আৰু এনশিয়েন্ট যিখিনি আমাৰ মানে হেৰিটেজত থকা যিখিনি জ্ঞান সেইখিনি দি আমাৰ কাৰেন্ট এক্সিস্টিং চ্যালেঞ্জেছ বিলাক আমি কেনেকৈ টেকল কৰিব পাৰো হেতুত এমফেসিস হৈছে which is very good thing সো তাতে এতিয়া এটা ইম্পৰ্টেন্ট কথা যে to revitalize IKS government is trying to integrate it with modern education এই ক্ষেত্ৰত NEP IKS or element সোমাইছে so that is a very good thing digital resources create কৰা specialized teacher training innovation all these things are step in that direction এতিয়া indigenous knowledge system কি হয় indigenous knowledge system is প্ৰথম কথা এটো এটা unorganized knowledge system আমাৰ যিবিলাক মানে কমিউনিটি সোসাইটিত কিছুমান জ্ঞান প্ৰিভেলেন্ট হৈ থাকে মানুহৰ মুখেদি কোনো হয়তো লিটাৰেল ফৰ্ম মানে লিখিত হেৰিয়ত নাথাকে লিখিত
ফৰ্মত নাথাকে বাট কণ্টিনিউ হৈ থাকে তাতে প্ৰব্লেমটো কি হয় কিছুমান ধৰক মিথছ থাকে কিছুমান হয়তো হেৰাই যায় নলেজ চ' এতিয়া ইণ্ডিয়ান নলেজ ছিষ্টেমত যদি ইণ্ডিজিনাছ নলেজ ছিষ্টেমবিলাকো আমি ইণ্টিগ্ৰেট কৰিব পাৰোঁ কেনেকৈ নট থ্ৰু জাষ্ট ব্লাইণ্ডলি ইনকৰ্পৰেটিং দেম বাট প্ৰপাৰ চাইণ্টিফিক টেষ্টিং কৰি পেলাই আমি যদি ইনকৰ্পৰেট কৰোঁ দেন ডেট উইল বি গুড ফৰ নট অনলি দ্য ফিউচাৰ অফ ইণ্ডিজিনাছ ছিষ্টেম বাট অলছ' ইন এ গ্ল'বেল স্কেল যদি আমি চাওঁ এইটো এটা আমাৰ এট্ৰেকশ্যন হ'ব ৱৰ্ল্ডলৈ পৃথিৱীলৈ এতিয়া সেইটো ক্ষেত্ৰত এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এগেইন এজ আই ট'ল্ড ইউ ইণ্ডিয়ান নলেজ ছিষ্টেম এণ্ড ইণ্ডিজিনাছ নলেজ ছিষ্টেমৰ ওপৰতো যথেষ্ট ষ্টেপ লৈছে নেক্সট আহিলে এখেতকতো আপোনালোকে চিনি পায়ে চাগে ফটোখন দেখি বিৰুবালা ৰাভা তেওঁ পদ্মশ্ৰী এৱাৰ্ডী গোৱালপাৰাত তেওঁ কি কৰিছিলে উইচ হাণ্টিঙৰ এগেইনষ্টে তেওঁ যথেষ্ট এক্টিভিজম কৰিছিলে চ' তেওঁৰ ওপৰত এখন কিতাপ উলিয়াইছে অগ্নিপ্ৰভা বুলি মিনতী দাসে এই কিতাপখনৰ নামটো ইম্পৰ্টেণ্ট হৈ যায় আৰু এওঁৰ কণ্ট্ৰিবিউশ্যনখিনিও আপোনালোকে চাই ল'ব নেক্সট আহি গ'ল এইটো নিউজত আছে যিটো ফাৰ্মাৰ প্ৰটেষ্ট হৈ আছে বেচিকেলি এতিয়া এজন মানুহ জগজিৎ সিং ডালেৱাল বুলি তেওঁ হাংগাৰ ষ্ট্ৰাইকত আছে বেচিকেলি মেইন ডিমাণ্ডটো হৈছে লিগেলাইজেশ্যন অফ MSP সেইটো এটা ষ্টেণ্ড এলোন টপিক আমি বেলেগকৈ কৰিম পৰীক্ষাটো আহিছে এইটোৰ ওপৰত বাট ফাৰ্মাৰ ইছ্যু আছে ফাৰ্মাৰ এজিটেশ্যন চলি আছে এতিয়া এখন ডাঙৰ মহাপঞ্চায়ত হোৱাৰ কথা কৈছে চ' অল দিছ থিংছ আৰ ইম্পৰ্টেণ্ট বিকজ ফাৰ্মাৰ্ছ আৰ আৱাৰ bread earners so they are at the foundation of Indian society so we need to take up this matter seriously next acha eto eta important and interesting case study যেটো চাইল্ড মেৰিজ অসমৰ কাৰণেও যথেষ্ট ইম্পৰ্টেণ্ট টপিক এটা আমি ৰাজস্থানৰ চাইল্ড মেৰিজৰ হাৰটো বহুত বেছি অল ইণ্ডিয়া এভাৰেজ ইজ এৰাউণ্ড 23% whereas ৰাজস্থানত 33% আপোনালোকে কমেণ্টত দিব অসমৰ কিমান হয় এই যেটো কেছ ষ্টাডি তাতে আছে কি এজনী ছোৱালী তাইৰ দেউতাকে তাইৰ তিনিগৰাকী ভগ্নী আছে গোটেইকেইজনীকে একেদিনাতে বিয়া দিব লৈছিল চ' তেওঁলোকৰ স্কুলত এটা NGO আহিছিল কেইদিনমান আগতে চাইল্ড মেৰিজৰ এগেইনষ্টে এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে তেওঁ লেডিগৰাকী গ'ল NGOটোৰ ওচৰত আৰু NGO আহি পেলাই ঘৰত ইণ্টাৰভিন কৰিলে দেউতাকক ইনফেক্ট এটা জবো দিয়াৰ অফাৰ কৰিলে ইনফেক্ট ফেচিলিটেট কৰিলে আৰু তাৰ ওপৰত লোকেল গভৰ্ণমেণ্ট অফিচিয়েলৰ লগত মিলি পেলাই মানে বস্তুটো টেক আপ কৰি পেলাই ষ্টপ কৰিলে চাইল্ড মেৰিজ চ' এইটো কেছ ষ্টাডিটো ইম্পৰ্টেণ্ট হয় বা আপুনি যদি সেনেকুৱা চিটুৱেশ্যনত কেনেকৈ হেণ্ডেল কৰিব বা জেনেৰেল আপুনি পেপাৰ 2ত যদি আহে তেতিয়াও এইটো ইম্পৰ্টেণ্ট হয় পেপাৰ 2ত কেনেকৈ ইম্পৰ্টেণ্ট হ'ব পাৰে NGO এটা টপিক আছে চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন এটা টপিক আছে তাতে আমি পজিটিভ ৰ'ল অফ চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনত এইবিলাক এক্সাম্পল ইউজ কৰিব পাৰোঁ চ' সেইটো পইণ্ট অফ ভিউৰ পৰা এইটো এটা বহুত ইম্পৰ্টেণ্ট কেছ ষ্টাডি নেক্সট ইজ দ্য নেক্সট এটা নিউজ আহিছে যিটো মই ইয়াত শ্লাইডত কভাৰ নহ'লে স্পুফিং বুলি কয় মই ইয়াতে অকণমান ডাঙৰকৈ আপোনালোকক লিখি দেখাই দিছোঁ এইটোক কয় স্পুফিং আপোনালোকে নোটছত পাব স্পুফিং শব্দটো কিহৰ কাৰণে হয় চাইবাৰ ক্ৰাইমৰ ক্ষেত্ৰত হয় তো চ' কি হৈছে যিখন আজাৰবাইজানত প্লেইন ক্ৰেছ হ'ল প্লেইন ক্ৰেছ হোৱাৰ আগত তাৰ GPS মেল ফাংচন কৰিছিল প্লেইনখনৰ চ' কি হয় যিবিলাক আমাৰ কনফ্লিক্ট ৰিডেন জ'ন সেইটো এতিয়া গ্ৰজনি বুলি চেচেনিয়াৰ ওচৰত আছিলে চ' তাতেতো ইউক্ৰেইন ৰাছিয়া যুদ্ধ হৈ আছিল চ' মানে যাতে এনিমি ড্ৰোনছবিলাক ডিষ্ট্ৰেক্ট হয় বা নেভিগেশ্যন ছিষ্টেম ফেইল হয় সেইটো কাৰণে তাত কিছুমান জেমাৰ বা এনেকুৱা টেকনিক্স ইউজ কৰে চাইবাৰ ক্ৰাইম টেকনিক্স ইউজ কৰে স্পুফিং চ' সেইটো একৰ্ডিং টু নিউজ পেপাৰ ৰিপৰ্টছ আমাৰ ইণ্ডিয়াটো নিয়াৰিং পাকিস্তান বৰ্ডাৰ যথেষ্ট আছে চ' এগেইন এটা চাইবাৰ ক্ৰাইমেও ইমান ডাঙৰ ঘটনা কৰিব পাৰে চ' দিছ টাৰ্ম বিকামছ ইম্পৰ্টেণ্ট স্পুফিং মানে বেলেগো হয় কথা মানে বেচিকেলি স্পুফিং মানে হৈছে যে আমি কেনেকৈ বেলেগৰ আইডেণ্টিটিটো মানে বেলেগক মানে এটা বেলেগ ভুল আইডেণ্টিটি দেখাই পেলাই মানুহক যেতিয়া ফ্ৰড কৰোঁ সেইটোক কয় স্পুফিং চ' ইন ডেট ওৱান অফ দ্য ফৰ্ম ইজ টু ফেক GPS signals and distort your navigation system if you are an airplane চ' সেইটো এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট নেক্সট আহি গ'ল এইটো এটা একচুৱেলি সুপ্ৰিম কোৰ্টত এটা PIL ফাইল হৈছে JSA জন সুৰক্ষা অভিযান বুলি এটা NGO কাইণ্ড অফ তেওঁলোকে মানে এতিয়া ইণ্ডিয়াত যিটো ৰাইজিং হেল্থ কেয়াৰ কষ্ট স্পেচিয়েলি ইন প্ৰাইভেট ছেক্টৰৰ ৰাইজিং হেল্থ কেয়াৰ কষ্টৰ ওপৰত তেওঁলোকে এটা PIL ফাইল কৰিছে চ' আমাৰ এইটোতো এটা হট নিউজ হয় আমি চবেই ফেচ কৰোঁ আউট অফ পকেট এক্সপেণ্ডিচাৰ কিমান বেছি আনৰেগুলেটেড প্ৰাইচেছ
আৰু জাষ্ট এনেকুৱা নহয় যে বহুত ভাল ষ্টেণ্ডাৰ্ড অফ কেয়াৰ থাকে চব প্ৰাইভেট হস্পিটেলত, এনেকুৱা নহয়। হয়তো আপুনি গংগাৰাম বা মেক্স দিল্লীত গ'লে যিটো লেভেলত পাব, আপুনি অসমৰ হস্পিটেলখন সেইটো লেভেলত নাপায়। আৰু তাৰ উপৰি কিছুমান এথিকেল ইছ্যুজ থাকে, তেওঁলোকে অপাৰেশ্যন কৰাৰ ক্ষেত্ৰত কেনেকুৱা মানে পলিচিছ লয়, হয়তো পইচাৰ কাৰণে বা প্ৰফিটৰ কাৰণে তেওঁলোকে এনেকুৱা অপাৰেশ্যন বা এনেকুৱা প্ৰচিডিউৰ আপোনাক ক'ব পাৰে যিটো হয়তো আপোনাৰ প্ৰয়োজন নাই। চ' ৰেগুলেশ্যনৰ ইছ্যুটো আছে। আৰু এইটো ক্ষেত্ৰত গভমেণ্টৰ এখন এক্টো আছে, ক্লিনিকেল এষ্টাব্লিছমেণ্ট এক্ট বুলি, CEA। এতিয়া প্ৰব্লেমটো হয় কি, আমাৰ ইণ্ডিয়াত লাইক ইন অল আদাৰ এক্টছ, লাইক আমাৰ যেনেকৈ এইমাত্ৰ অলপ আগতে ক'লোঁ পাৰ্চনছ উইথ ডিছেবিলিটি এক্ট, তাতো সেইটো প্ৰব্লেম যে ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত বা প্ৰপাৰ অভাৰচাইটৰ ক্ষেত্ৰত যিটো প্ৰব্লেম, সেইটো ইয়াতো আছে। আৰু এইটো মন কৰিবলগীয়া কথা যে একৰ্ডিং টু লেটেষ্ট ৱৰ্ল্ড বেংক ডাটা, আমাৰ 129 মিলিয়ন পিপল আৰ ইন এক্সট্ৰিম পভাৰ্টি মানে কি, যাৰ দিনটোত 180 টকাও নাই, মানে মিনিমাম মানে 180 টকাও নাই দিনটোত খৰচ কৰিবলৈ। চ' সেইটো এক্সট্ৰিম পভাৰ্টি। আৰু 129 মিলিয়ন মানে ভাবক, ইণ্ডিয়াত কিমান, আপুনি 1.5 বিলিয়ন মানে ধৰক 1500 মিলিয়ন। 1500 মিলিয়নৰ 129 কিমান হ'ব পাৰে, ৰাফলি 10%। চ' ইমানখিনি হ'লে, ইমানখিনি মানুহ আমাৰ ইমান অৱস্থাত আছে, তাৰমানে তাৰ ওপৰৰ জোনৰ অৱস্থাটো বহুত বেছি ভাল নহয়। মানে 500-600 মিলিয়ন পিপল আৰ ইন মানে ভেৰি ভালনাৰেবল চিটুৱেশ্যন। এনেকুৱা মানুহ আছে যে এটা বেমাৰ হ'লে, এনেকুৱা এটা ফেমিলি আছে, এটা বেমাৰ হ'লে তেওঁলোকক ঠেলি পেলাই BPLত পেলাই দিয়ে। দুটা বেমাৰ হ'লেতো দে আৰ লাইক গন বেচিকেলি। চ' ইট ইজ এ ভেৰি ইম্পৰ্টেণ্ট ৰেগুলেশ্যন ডেট নিডছ টু বি টেকেন চিৰিয়াছলি, এণ্ড আই হোপ সুপ্ৰিম কোৰ্টে কিবা এটা নেচেচাৰী ডাইৰেকশ্যন দিয়ে গভমেণ্টক। লেটছ চি হাউ থিংছ পেন আউট। নেক্সট এটা ইয়েৰ এণ্ড ৰিভিউ। এইটো কিহৰ, ইণ্ডিয়াছ ফৰেইন পলিচি। চ' 2024 যথেষ্ট আনচাৰ্টেইন বছৰ আছিল, যুদ্ধ হৈ আছিল, ইম্পৰ্টেণ্ট ডেভেলপমেণ্টছ হৈছিল নেইবাৰহুডত, বাংলাদেশত যিবিলাক আপহিভেল হ'ল। তথাপি আমাৰ কিছুমান ইম্পৰ্টেণ্ট এচিভমেণ্ট, লাইক চাইনাৰ লগত দেয়াৰ ইজ লাইক ছেটেলমেণ্টটো হোৱা নাই বৰ্ডাৰ ইছ্যুটো, বাট এটলিষ্ট ইমিডিয়েট প্ৰব্লেমটো অকণমান ছল্ভ হৈছে। ডিছএংগেজমেণ্ট হৈছে বেচিকেলি। চ' ডিছএংগেজমেণ্ট হ'ল চাইনাৰ লগত। তাৰপিছত ধৰক ফ্ৰান্সৰ লগততো অভিয়াছলি ইণ্ডিয়াৰ ৰিলেশ্যন ভাল। ফ্ৰান্সৰ লগত আমি যোৱাবাৰ ফ্ৰান্স প্ৰেচিডেণ্ট আমাৰ ৰিপাব্লিক ডে পেৰেডতো আহিছিলে। এইবাৰ কোন আহিব আপোনালোকে সেইটো গম পাই পেলাই বা মনত ৰিচাৰ্চ কৰি পেলাই কমেণ্টত দিব। 2025 ৰিপাব্লিক ডে পেৰেডত হু উইল বি দ্য চিফ গেষ্ট, দেট ইজ মাই কুৱেশ্যন। দেন মই কালি নিউজতো কৈছিলোঁ যিটো ইউৰোপিয়ান ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট, ইউৰোপিয়ান ফ্ৰী ট্ৰেড এছ'চিয়েশ্যন, তেওঁলোকৰ লগত আমি FTA চাইন কৰিছোঁ। FTA চাইন কৰাৰ এইটো এটা অভিয়াছলি ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট, বিকজ ইউৰ লগত, ইউৰোপিয়ান ইউনিয়নৰ লগত আমি পাৰা নাই এতিয়ালৈকে কৰিব। আৰু কিন্তু এইবিলাক যদিও পজিটিভ হৈছে, লগতে ট্ৰাম্প আহিছে, সেইটো এটা কাইণ্ড অফ ইণ্ডিয়াৰ কাৰণে পজিটিভ বুলিয়ে ক'ব লাগিব বহুত ক্ষেত্ৰত, লাইক হাউ প্ৰিভিয়াছ ট্ৰাম্পছ টেনিয়ৰ ৱাজ। চেলেঞ্জেছৰ ক্ষেত্ৰত যদি চাওঁ আমি, এতিয়া বাংলাদেশত যিটো হৈ আছে, বাংলাদেশত ৰিলেশ্যন হেজ গন ডাউন টাৰ্ণ। ইনফেক্ট যোৱাকালিতো মানে এই এতিয়া বুক ফেয়াৰতো, গুৱাহাটী আছাম বুক ফেয়াৰতো বাংলাদেশৰ কণ্টিনজেণ্ট অহা নাই। চ' ইউ কেন ৱেল ইমেজিন। তাৰপিছত কেনেডাৰ লগতো নিজাৰ কিলিঙৰ পিছত কেনেডাৰ লগতো ৰিলেশ্যন হেজ ৱৰ্চেণ্ড। এণ্ড দেন US লগতো আদানী গ্ৰুপৰ নিউজটো ইম্পৰ্টেণ্ট হয়। আদানী হাউ ডেট হেজ ইণ্ডিকমেণ্ট যিটো হৈছে USত। আৰু মোৰ ইম্পৰ্টেণ্টলি US এণ্ড চাইনা ইজ গ্ৰ'য়িং ইনফ্লুৱেঞ্চ ইন চাউথ এছিয়ান ৰিজন। চ' ইণ্ডিয়া একচুৱেলি আমি নিজকে কেনেকৈ চাওঁ, আমি চাওঁ যে আমি উই আৰ দ্য কাইণ্ড অফ লিডাৰ্ছ অফ চাউথ এছিয়া, বাট সেইটো US আৰু চাইনাই নিউট্ৰেলাইজ কৰিছে সেই আইডিয়াটো, এটলিষ্ট ইন দ্য নিয়াৰ টাৰ্ম উই আৰ ছিইং ডেট। তাৰপিছত আমাৰ কিছুমান ইম্পৰ্টেণ্ট মাল্টিলেটাৰেল ডেভেলপমেণ্টছ আছিল, যেনেকৈ ধৰক IMEC, ইণ্ডো মিডল ইষ্ট ইকনমিক কৰিডৰ, তাৰপিছত I2U2, এইবিলাক আমাৰ জিঅ' পলিটিকেল টেনশ্যনছবিলাকে এইবিলাক বস্তু এফেক্ট কৰিছে। তাৰপিছত ধৰক যুদ্ধখিনিতো হৈয়ে আছে, যুদ্ধত আমি কৈ আছোঁ যে ইট শ্বুড এণ্ড, বাট ষ্টিল আমি ইজৰাইল আৰু ৰাছিয়াৰ এগেইনষ্টে UNত মানে যিবিলাক আমাৰ মানে ফৰ্মেল তেওঁলোকৰ এগেইনষ্টে ৰিজলিউশ্যন আহিছে, যিবিলাক ৰিজলিউশ্যন আহিছে, আমি তাত ভোট কৰা নাই। আমি এটা বেলেঞ্চিং ষ্টেণ্ড এটা ল'বলৈ চেষ্টা কৰিছোঁ। চ' বেচিকেলি 2025তো এনেকুৱাই বেলেঞ্চিং এক্ট এটা প্লে কৰিব লাগিব। ইট উইল বি কুৱাইট চেলেঞ্জিং। লেটছ চি হাউ থিংছ পেন আউট। চ' দিজ আৰ দ্য মানে এইখিনিয়ে ব্ৰিফ এনালাইচিছ ফৰ টুডে। আকৌ কাইলৈ লগ পাম নতুন খবৰ লৈ পেলাই। থেংক ইউ।